Hey guys, Nasrin's vlogs are another vlog. I am going to show you how to do it. So, I am going to show you how to do it. So, it is my vlog to start. So, I am going to continue vlog. So, as you all have been about it, about February, I wrote. আমি উঠা অকণমান দেৰি এতিয়া উঠি মই ফ্ৰেছন আপ হৈ আহি চিধা চাহ বনাবলৈ যাওঁ কাৰণ পেণ্ডেলৰ মানুহ আহি গ'ল তেওঁলোকে বাঁহ চাহ পেলাই আছে আৰু তেওঁলোকক চাহ দিব লাগিব প্লাছ আমিও চাহ খোৱা নাই চ' সেইটো কাৰণে ফাৰ্ষ্টে মই এতিয়া উঠি চাহ অকণমান বনাওঁগৈ চাহ অকণমান তেওঁলোকক দিওঁ আৰু আমিও খাওঁ তাৰপিছত মই আকৌ কি কৰোঁ আপোনালোকক দেখাই আছোঁ তেনেহ'লে ব্লগটো শেষলৈকে চাই থাকিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা কৰি দিব দেই চাহ বনাই আছোঁ এতিয়া আদা দি দিছোঁ আদা দিলে চাহটো খাই ভাল লাগে আদা তেজপাত দিছোঁ এয়া পেণ্ডেলৰ কাম আৰম্ভ কৰিছে আজিৰ পৰা বাঁহবোৰ পেলাইছে এতিয়া ষ্টাৰ্ট দিব আৰু এইটো ষ্টাৰ্টিঙত একদম দেখাইছোঁ তাৰপিছত দেখাই থাকিম কিমান কেনেকৈ কি আগবাঢ়িছে আমাৰতো জেগা নাই ৰাস্তাতে পেণ্ডেল চ' এয়া একদম ৰাস্তাটোতে কৰিব লাগিব নহ'লে উপায় নাই চ' মই দিছিলোঁ এটা জুৱেলাৰী ছেট সেইটো আহিলে এতিয়া খোলোঁ ইমানখিনি লৈ খুলিলোঁ এইখিনি আপোনালোকৰ আগত খোলোঁ দেই এয়া ৰমেশ আহিছে চ' এতিয়া আমাৰ মাজৰ ৰুমটো খালী কৰি দিলে দি সেই বিচনা আনি এয়া খুৰীহঁতৰ ঘৰত থৈছে খুৰীহঁতৰ ঘৰতে চব বস্তু থোৱা আছে কাৰণ আমাৰ ঘৰত জেগাই নাই অকণ মানুহ এয়া খুৰীয়ে ভাড়া বিচাৰিছে সেয়া খুৰী খুৰীহঁতৰ ঘৰতো ভৰ্তি কৰি দিছোঁ বস্তু ভৰাই ভৰাই আমাৰ এয়া বিচনাখন ইয়ালে লৈ আনিলোঁ বস্তুবোৰ আনোগৈ এতিয়া বিচনাত থকা মই নাই লৈ না কেকাকেইটাই লৈ আনিলে যাওঁগৈ দেই পাছতকে লগ পাম চব লৈ আনিম এতিয়ালে বস্তু এই আমাৰ চব পাৰ্টনাৰবোৰ আনা বাইদেউ আনা লৈ না এতিয়া এয়া দুপৰীয়াৰ কাৰণে নানানীয়ে চব্জি কাটি আছে চব মিক্স কৰি ভাজি কৰি দিব বিয়া ঘৰত এইবোৰে চলে আৰু ন খাই ভাল লাগে এনেকেই চাহ অকণমান খাব লৈছোঁ বনিয়া বনিয়া খুজিয়াই দিম আমাৰ আইনুমা আহিছে নহয় এতিয়া আমাৰ চব্জি পাতিছে সেইটো চচপেনত ভাত পাতিছে সেইটো চচপেনত ৰাতিপুৱা কেনেকুৱা বৰফ তুমি নাই দেখা নি আমাৰ নাইণ্টৰ ঘৰত কেনেকুৱা বৰফ নাইণ্টৰ ঘৰটো নাইণ্টৰ ঘৰৰ ফালে পুৰা শিল পৰিছিলে মই দেখাম ভিডিঅ' দি দিম দেই Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow. ৰাস্তাৰে নহয় এনেই অকণমান আৰু বান্দাপা অকণমান ওলাইছোঁ আমাৰ গ্ৰেজৰ ফালে ইয়াত পেণ্ডেলটো এইখিনি হৈছে কাম তাকে চাইছোঁহি কিমানখিনি হ'ল বুলি অকণমান চাবলৈ আহিছোঁ আপোনালোকো দেখাইছোঁ ৰ'ব কিমানখিনি হ'ল এয়া আমাৰ ৰাস্তাত পেণ্ডেল হৈ আছে আমাৰতো ৰাস্তাতে হ'ব
আমার পুপু গে থৈ দিয়া আছে, বেচেৰাটো হি ওলাবও পৰা নাই, কি কৰিম এতিয়া, মানুহবোৰ আহি আছে, সি চিঞৰে নহয় একোটা গুলিয়াই থ'ব নোৱাৰি, সেইটো কাৰণে পুপু আৰু কেইদিনমান থাক দেই, এটা বেয়া চেয়া নাপাবি দেই, এনেকৈ থোৱাৰ কাৰণে মই গৈছোঁ পেণ্ডেলটো দেখাবলৈ। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways. আমাৰ নাচিন দাই পাঘৰি মাৰি আছে, পাঘৰি তাৰমানে মোৰ মাথাটো বিষাইছে, বিয়াই মূৰত ধৰিছে, সেইটো কাৰণে মই অলপ পাঘৰিটো নিচিনাকে এইটো টাইটকে মাৰি লৈছোঁ, এতিয়া মোৰ আৰাম লাগে। এয়া আমাৰ ইমান কাম কৰা ল'ৰা দেখিছে না, আমাৰ আছে ইমান কামিয়াল, আমাৰ ল'ৰা পূৰা ঝাৰু বহানি মাৰি চাফা কৰি আছে। আৰু এতিয়া মই গিফ্ট খুলি আছোঁ, খুৰী এগৰাকী আহিছিলে, তেওঁ লৈ আনিছিলে মোৰ কাৰণে গিফ্ট, আৰু খুলিবলৈ ক'লে ইউজফুল বস্তু হয়, তুমি ইউজ কৰিব পাৰিবা, সেইটো কাৰণে খুলি চাবলৈ কাৰণে ক'লে, চ' মই সেয়াই খুলি আছোঁ, কিন্তু গিফ্টটো বহুত বেছি ধুনীয়া, মানে বহুত ভাল লাগিছে, আৰু মই এইটো নিশ্চয় ইউজ কৰিমেই, আপোনালোকে দেখা পাব মোৰ ভিডিঅ'বোৰত দেই, আপোনালোকেও জনাবচোন কেনেকুৱা লাগিছে, খুব ধুনীয়া লাগিছে, মোৰ মৰম লাগিছে মানে বহুত। পেলাই দিছে অ মোক, নগৰ পৰি যাম। এতিয়া আমি ডান্স প্ৰেক্টিচ কৰিবলৈ লৈছোঁ, মই পাঘৰিটো যে মাৰিছে সেইটো যে এইটো কেলৈ মাৰিছে, মই বোলো কইনাৰ কাৰণে অলপ চিন্তাত আছোঁ, মই কইনা বুলি আনকমন নহ'লে কোন কইনা ধৰিব নোৱাৰিব ন, সেইটো কাৰণে মই পাঘৰিটো মাৰি লৈছোঁ, এইটো পিছে এইটো পিছে মোক চুহাই মাৰি দিছে দেই, আৰু চবেই কৈছে ভাল লাগিছে, একচুৱেলি মোৰ মাথা বিষ হৈছিলে, মই এনেই বান্ধি থৈছিলোঁ এখন চুহাই, তেতিয়া পাঘৰি টাইপ মাৰি দিলে, তাৰপিছত চবেই কৈছে ইমান ভাল লাগিছে নুখুলিব, সেইটো কাৰণে মই নাই খোলা, এনেকৈ মাৰি আছোঁ, আপোনালোকে জনাব কেনেকুৱা লাগিছে দেই। আৰু এয়া আজিৰ পৰা আমাৰ ইহঁতৰ ষ্টাৰ্ট হৈ গ'ল ডান্স কৰাৰ ছেশ্যন, চ' গানটো বজাই দিছে, এতিয়া ইহঁতৰ পৰা লাগি গৈছে ডান্স কৰাত, মই অকণমান ক্লিপ লৈ থৈছোঁ, আপোনালোকক দেখাম চাব। ভাত পানী খাই মাহীহঁত এতিয়া গ'ল আৰু আমাৰো প্ৰেক্টিচো কৰা হ'ল, তাৰপিছতো আলহীও আহিছিলে, সেয়া আলহীও গ'ল, এতিয়া মাহীহঁতো গ'ল, আৰু এতিয়া মই যাম শুবলৈ, টোপনি ধৰাই নাই ৰাতি ৰাতি, নাজানো কি হৈছে, টেনশ্যন নে ভয় নে এক্সাইটমেণ্ট নে দুখ, একো ক'ব পৰা নাই, কিন্তু চাগে চব ছোৱালীৰে এনেকুৱা হয়, চ' এতিয়া তথাপিতো অকণমান ৰেষ্ট কৰোঁগৈ যাওঁ আৰু, নহ'লে গা চাব বেয়া হৈ যাব যে, আৰু এইটো ব্লগ মই এতিয়া শেষ কৰি দিছোঁ, যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, সদায় এনেকৈয়ে মৰম দি থাকিব, ঠিক আছে, আজিলৈ বাই বাই, টেক কেয়াৰ।